সানডে ব্লগলে আপোনালোক সকলোকে স্বাগতম জনাইছো আর বহু দিনৰ মূৰত আজি সানডে ব্লগটো ষ্টাৰ্ট কৰিব লৈছো আর আজি আমি কি কৰো দিনটো আপোনালোকৰ লগত শেয়ার কৰিব বিচাৰিছো হোপ আপোনালোকে ভিডিওটো হেকলৈকে চাব আর আমাৰ লগত থাকিব বুলি আশা কৰিলো তো লেটস ষ্টার্ট আৱাৰ ব্লগ মা দেউতাও মোৰ লগতে আছেহি সো সেইকাৰণে ভাবিলো আজি সানডেটো আমি অকণমান বাহিৰতে সৰু পিকনিক এটা কৰোঁ আৰু সেইকাৰণে আজি আমি দেওবৰীয়া কামবোৰ অলপ লৰালৰি কৰিছোঁ ব্ৰেকফাষ্টটো সোনকালে কৰিলোঁ আৰু এফালে খানাও অতি সোনকালে বনাব ষ্টাৰ্ট কৰিছোঁ এয়া দেখিছে মই বনাই আছোঁ পোলাও এফালে এটা সৰুকৈ চব্জি বনাইছোঁ আৰু এই সব বস্তু আমি এতিয়া পেকিং কৰি লৈ যাম কাৰণ বাহিৰত বনাই খাবলৈ অলপ দিগদাৰ আৰু সেইকাৰণে ভাবিছোঁ ঘৰতে সব পেকিং কৰি লৈ যাম লৈ গৈ পেলাই বাহিৰত আমি ধুনীয়াকৈ খাম কিন্তু ক'ত যাম এতিয়ালৈকে জেগাটো ঠিক কৰা নাই বনাইহে আছোঁ বাৰু দেই আমি বস্তুখিনি দৰালৈকে বনাই 10টা বজালৈকে আমাৰ সব বস্তু ৰেডি কৰি ল'লোঁ পোলাও অলপ বনালোঁ মাংস মাছ এইখিনি গোটেইখিনি বনাই হটকেছত ভৰাই এতিয়া আমি ৰেডি হ'বলৈ লৈছোঁ আৰু 11টা বজালৈকে আমাৰ সব বস্তু ৰেডি হৈ গ'ল মোটামুটি সব আমি এতিয়া ওলালোঁ মোটামুটি যাবলৈ ৰেডি মা দেউতা সব ৰেডি হৈ আছে গাড়ীত বস্তু সোমাই আছে ইফালে আৰু তো লেটছ ষ্টাৰ্ট আৱাৰ জাৰ্ণি ওলাই আহি আমি ডিচাইড কৰিলোঁ যে অকণমান দূৰলৈকে যাওঁ বেছি ওচৰতে খাই নিদিওঁ কাৰণ ওলাই আহিছোঁ যেতিয়া অকণমান ফুৰাও যাওক নতুন জেগা চোৱাও যাওক চ' ভাবি চিন্তি আমি এটা নতুন জেগা উলিয়ালোঁ সেইটো হৈছে নমৰা বুলি কয় বিশ্বনাথ চাৰিআলিৰ পৰা 25 কিলোমিটাৰমান হয় আৰু সেই জেগাটো বহুতে কোৱা শুনিছোঁ বহুত ধুনীয়া বোলে অৰুণাচল বৰ্ডাৰ পৰে চ' তাতে মই গুগল মেপত চাই পেলাই আমাৰ যাত্ৰাটো ষ্টাৰ্ট কৰি দিলোঁ জাৰ্ণিটো আমাৰ ষ্টাৰ্টিঙৰ ঠিকে আছে প্ৰথম ৰাস্তাটো আমি ভালেই পালোঁ তাৰপিছৰ পৰা আমি তিলিকুটি নামৰ এটা জেগা পাৰ হৈ পেলাই তাৰ ৰাস্তাত ফাটি পেলাই সোমাই আহিছোঁ আৰু ফাটি যিটো ৰাস্তাত আমি সোমাইছোঁ সেই ৰাস্তাটোৱেদি গৈয়ে নমৰা পায় আৰু গোটেইখিনি ৰাস্তা মই গুগল মেপত চাই চাই আহিছোঁ ডাইৰেকশ্যন চাই চাই এই ৰাস্তাটো বৰ এটা ভাল নহয় কেঁচা ৰাস্তা আৰু বহুত উখৰা মুখৰা ৰাস্তা পূৰা আমি ডেন্স কৰি কৰি আহিব লগা হৈছে আৰু এয়া চব সৰু সৰু বাচ্চা কিছুমান লগ পালোঁ বাটতে আমাৰ আগে আগে কিছুমান পিকনিক পাৰ্টি গৈ আছে আৰু তাহাঁতি এনেকুৱা সৰু সৰু পিক আপ ভানবিলাকতো গৈছে এনেকুৱা মানে প্ৰাইভেট গাড়ী দি মই যোৱা ইমান বেছি মানুহ নাই এনেকৈ গৈ গৈ পেলাই আমি এটা সৰু জুৰি নিচিনাও পালোঁ সেইটো সেইটো ওপৰেদি গাড়ী চলাই আকৌ যাব লগা হ'ল তেনেকৈ মানুহবোৰ গৈ থকা দেখিছোঁ গাড়ী লৈ পেলাই ওপৰেদি একদম মোৰ জাৰ্ণিটো আমাৰ ট্ৰী হাউচলৈ যোৱা জাৰ্ণিটোলৈ মনত পৰি গৈছে মই এই জাৰ্ণিটো কৰি থাকোঁতে আপোনালোকে যদি মোৰ ট্ৰী হাউচৰ ভিডিঅ'টো চাইছে ৰিলেট কৰিব পাৰিব কথাখিনি কাৰণ সেইটো জাৰ্ণিও এনেকুৱা ধৰণৰে আছিলে অলপ চলপ চ' ফাইনেলি 7 কিলোমিটাৰমান অহাৰ পিছত আমাৰ জেগাটো পালোঁহি আৰু অলপ দূৰৰ পৰা দেখিয়ে গম পাইছোঁ জেগাটো বহুত ধুনীয়া হ'ব মনটো লগে লগ ভাল লাগি গ'ল ইমান বেয়া ৰাস্তাত আহিলোঁ যদিও এই জেগাটো দূৰৰ পৰা দেখি পেলাই মনটো বহুতেই ভাল লাগিল আপোনালোকে চাওকচোন কিমান ধুনীয়া জেগাটো জেগাডোখৰ দেখিছে আপোনালোকে কি ধুনীয়া ইমান ধুনীয়া ফটফটীয়া পানী পাহাৰুৱা নদী এখন আৰু কাষতে পাহাৰটো অৰুণাচল পাহাৰটো আমি গোটেইকেইটাই পানী পাই ৰ'ব নোৱাৰিলোঁ গাড়ীৰ পৰা নামি পেলাই অলপ পানীত গছকি ল'লোঁ অলপ চুই চালোঁ সঁচাকৈ মানে এনেকুৱা ধুনীয়া পানী পাবলৈ নাই আজিকালি আৰু তাৰ লগতে শিলবোৰ কি ধুনীয়া লাগিছে চাওকচোন
লোকেশন বিচাৰি বিচাৰি আমি ধুনীয়া জেগা এটাত আমাৰ গাড়ীখন ৰখালোঁ। ৰখাই মেলি আমাৰ জেগাটো ধুনীয়াকৈ বনাই ললোঁ আৰু চাহ তাহ ঘৰৰ পৰা লৈয়ে যোৱা হৈছিল। মায়ে চাহ তাহ পূৰা যোগাৰ কৰিলে, আমি গোটেইকেইটাই বহি চাহ খালোঁ আৰু অকণমান এনাৰ্জি লৈ লৈছোঁ কাৰণ বহুত বেয়া ৰাস্তাত আহিছোঁ, যেতিয়া অকণমান এনাৰ্জি লাগিব। তাৰপিছত আমি জেগাটো ঘূৰিম এতিয়া। চাহ তাহ খাই মেলি মই অকণমান জেগাটো ইফালে ইফালে ঘূৰি চালোঁ। মোৰতো বহুতেই পচন্দ হৈছে জেগাখিনি, মানে ইমান দূৰ জাৰ্ণি কৰি আহি মই জেগাটো দেখি মই সব পাহৰি গ'লোঁ। জাৰ্ণিৰ যিখিনি মানে তিতা মিঠা আছিলে আৰু সেইখিনি পাহৰি গ'লোঁ। এতিয়া ধুনীয়া আজি ৰ'দ দিছে আৰু ইমান ভাল লাগিছে। পিকনিক পাৰ্টিও বহুত লগালগ, মই নদীত আৰু জোতা চোতা খুলি নামিয়েই গ'লোঁ। পানী দেখিলে আৰু ৰ'ব পাৰিনে কওকচোন। আপোনালোকৰ জেগাখন মোৰতো বহুত বেছি ভাল লাগিছে, এক্সপেক্ট কৰা নাছিলোঁ যে এনেকুৱা হ'ব বুলি, বাট ৰিয়েলি বহুত ভাল ধুনীয়া জেগা। চ' আপোনালোকো আহিব পাৰে যদি ইয়াতে বিশ্বনাথ চাৰিআলি ওচৰে পাঁজৰে থাকে। চ' মোৰ মতে নিশ্চয় এপাক আহিব লাগে, আহিলে গম পাব বহুতেই ধুনীয়া হয়। তাত এখন বাঁহৰ দলঙো বনাই দিয়া আছে নদীৰ এটোপাৰৰ পৰা সিটো পাৰলৈ যাবলৈ। আৰু অলপ দূৰত সেইখন আপোনালোকে দেখিছে চাগে, এইখন হৈছে হেঙিং ব্ৰিজ। সেইখন অৰুণাচলৰে হয় ব্ৰিজখন, আৰু সেইখনলৈ আমি যাব লাগিব প্ৰথমতে। ইয়াতো অলপ ফটোগ্ৰাফি কৰি মেলি লওঁ, আমি ফটোশ্বুট কৰি লওঁ। আৰু এয়া চোক ইমান ধুনীয়া পানী, মই বাৰ বাৰ পানীখিনিৰ ওচৰলৈকে আহি আছোঁ। পানীৰ শব্দটো শুনিব চেষ্টা কৰকচোন, কি ধুনীয়া লাগে শুনি পেলাই। আমাৰ এখেতৰ আকৌ জোতা খোলাৰ এলাহ, সেইকাৰণে শিল পেলাই পেলাই নদী পাৰ হৈ আছে, সেইটো বনাই পেলাই। আৰু মোৰতো কথা নাই, তাৰ মই জোতা চোতা খুলি দিলোঁ, পূৰা পেণ্ট চেণ্ট গুচাই পেলাই পূৰা নদীত নামি আছোঁ। আমাৰ এখেতে এতিয়া ৰামহেতু নিৰ্মাণ কৰিছে। এতিয়া লাঞ্চ কৰাৰ আগতে আমি ভাবিলোঁ হেঙিং ব্ৰিজখন এবাৰ চাই আহোঁ, কাৰণ অকণমান খোজকাঢ়িব লাগিব সেইখনৰ ওচৰত যাবলৈ হ'লে। চ' আমি এতিয়া ভাবিছোঁ ৰ'দ থাকোঁতে চাই আহোঁ, নহ'লে পিছত আকৌ দিগদাৰ হ'ব। চ' এতিয়া আমি এই সৰু ৰাস্তাটোৱেদি এতিয়া হেঙিং ব্ৰিজখন চাবলৈ গৈ আছোঁ। এইখনেই সেইখন হেঙিং ব্ৰিজখন। এইখন হেঙিং ব্ৰিজৰ একচুৱেলি যোৱা বছৰ কিবা এটা দুৰ্ঘটনাও হৈছিলে, এখন দলংখন অলপ ভাঙি পৰিছিলে, মানুহ ইয়াত বহুত বেছিকৈ উঠে চেলফি চেলফি তুলিবলৈ, ফটো তুলিবলৈ। সেইকাৰণে অলপ ৰিস্কো আছে, মোৰ অলপ যাবলৈ ভয়ো লাগিছে, তথাপি আৰু নগ'লেও নহয় আহিছোঁ যেতিয়া। চ' সেইকাৰণে ভয়ে ভয়ে আমি উঠিব গ'লোঁ আৰু দলংখন বেছি মজবুত নহয় আৰু মানুহ গ'লে অলপ লৰি থাকে, চ' বেছি দূৰ যাব নোৱাৰি কাৰণ আগৰ ঘটনাটো মনত আছে। সেইকাৰণে আমি ভাবিলোঁ অকণমান দূৰ গৈ দুখনমান ফটো চটো তোলোঁ, তুলি পেলাই গুচি আহোঁ আৰু। বহুত গৰম, বহুত বেছিয়ে গৰম, মোৰ চুৱেটাৰ দুটা খুলি পেলালোঁ আৰু এতিয়া আমি ঘূৰি মেলি ভোক লাগিছে তামাম। এতিয়া লাঞ্চ কৰিম, এতিয়া লাঞ্চ টাইম হৈছে, 2 বাজি গ'ল। চ' আহক এতিয়া লাঞ্চ কৰোঁ। চ' আমাৰ লাঞ্চ ৰেডি, পূৰা গৰম গৰম লাঞ্চ, চিকেন পোলাও, ৰাইচ, চব্জি আৰু ফিচ ফ্ৰাই। চ' ইমান ধুনীয়াকৈ গৰম হৈ আছে বস্তুবোৰ, আমি একদম ৰ'দতে বহি এতিয়া খাম আৰু পিকনিক, এনেকৈ পিকনিক খোৱাৰ মজাটোৱে বেলেগ। ভাত পানী খালোঁ, বহুত বঢ়িয়াকৈ খালোঁ আৰু বহুতেই ভাল লাগিলে, কাৰণ গৰমেই হৈ আছিলে বস্তুবোৰ, চব হটকেছত বৰাই আনিছিলোঁ কাৰণে। আৰু এনেকৈ খাই সঁচাকৈ ভাল লাগে, যেনেকৈ বনাওক লাগিলে
বাহিৰত খোৱাৰ মজাটো বেলেগ এটা যিটো বনভোজ বুলি আমি কওঁ সো বহুত ভাল লাগিলে এতিয়া অকণমান ৱাক কৰি দিছোঁ তাৰপিছত যামেই সোনকালে কাৰণ ৰাস্তাটো আহোঁতে দেখিছে বহুতে বেয়া ৰাস্তা সোনকালে যাব লাগিব কাৰণ আকৌ আন্ধাৰ হৈ গ'লে দিগদাৰ হ'ব আৰু বাবুহঁতে এফালে ক্ৰিকেট খেলাত লাগিছে খাই উঠি পেলাই সেয়া মা আৰু দেউতাই অলপ ৰোড লৈছে মা দেউতাই ইমান বেছি খোজকাঢ়িব পৰা নাই কাৰণ হিলৰ জেগাৰ কাৰণে বেছি খোজকাঢ়িব নোৱাৰে চ' বেছিভাগ বহিয়ে থাকিলে আৰু এইফালে ময়ো মানে এতিয়া ৱাক কৰিব লৈছোঁ ৰোডটো মুখত লৈ কিমান ভাল লাগিছে ৰোডটো কোমল ৰোডটো যাবলৈ হ'ল এই পিকনিক প্লেচ এৰি পেলাই বহুত ভাল লাগিলে আজি দিনটো বহুত এনজয় কৰিলোঁ আকৌ আহিম চাগে অতি সোনকালে আপোনালোকৰ কেনেকুৱা লাগিল ভিডিঅ'টো চাই জনাব নাপাহৰিব আৰু যদি ভাল লাগিছে মোৰ ভিডিঅ'টো চাই পেলাই লাইক এটা কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব মোৰ চেনেলটো আৰু আজিলৈ আহোঁ বাই বাই